আজি আপোনালোকলৈ আন এটি নতুন টেষ্টি আৰু ইউনিক ভাত কেৰেলাৰ ৰেচিপি লৈ আহিছো। হেয়া হৈছে ভাত কেৰেলাৰ চৰচৰি। ভাত কেৰেলাৰ চৰচৰি খাই খুবেই ভাল লাগে আৰু এই ৰেচিপিটোত আপুনি বেলেগ এটা সোৱাদ পাব। ভাত কেৰেলাৰ চৰচৰি আপুনি গৰম গৰম ভাতৰ লগত ৰুটিৰ লগত পৰিবেশন কৰিব পাৰে। প্ৰথমতে মই 6টা ভাত কেৰেলা লৈছো। ভাত কেৰেলা কেইটা মই এনেকৈ দীঘলে দীঘলে কাটি লৈছো। আৰু আমাক লাগিব পিয়াজ, নহৰু আৰু জলকীয়া। ইয়াত মই এটা মিডিয়াম সাইজৰ পিয়াজ, 4-5টা মান জলকীয়া সৰু সৰুকৈ কাটি লৈছো আৰু 10 ফুটামান নহৰু লৈছো। আৰু চৰচৰি বনাবলৈ আমাক লাগিব সৰিয়হ। ইয়াত মই ডাঙৰ চামুচেৰে 3 চামুচ সৰিয়হ আধা ঘণ্টা মানৰ বাবে অলপ কোমল হ'বলৈ পানীত তিয়াই থৈ দিছিলো। এতিয়া আধা ঘণ্টা হৈ গৈছে। আধা ঘণ্টা পিছত সৰিয়হখিনি মই মিক্সিৰ জাৰ এটাত দি পেলাই ভালদৰে ব্লেন্ড কৰি লৈ ইয়াৰে পেষ্ট বনাই লম। চৰচৰি বনাবলৈ আপুনি কলা অথবা বগা সৰিয়হ ল'ব পাৰে অথবা আপুনি সৰিয়হৰ গুড়িও ব্যৱহাৰ কৰিব পাৰে। এতিয়া এইখিনি ভালদৰে ব্লেন্ড কৰি লম। ব্লেন্ড কৰোঁতে মই অলপ পানী ব্যৱহাৰ কৰিছো আৰু সৰিয়হখিনি পেষ্ট কৰোঁতে মই একেলগতে নহৰু ফুটা কেইটাও দি দিছো। আমাৰ নহৰু আৰু সৰিয়হৰ পেষ্টখিনি ৰেডি হৈ গ'ল। গৰম কেৰাহী এখনত মিঠাতেল অকমান দি দিছো আৰু তেলখিনি এতিয়া মিডিয়াম জুইত ৰাখি গৰম হ'বলৈ দিম। গৰম তেলত এতিয়া মই ফুৰণৰ বাবে দিছো সৰু চামুচেৰে 1 চামুচ 5 ফুৰণ আৰু সৰু চামুচেৰে 1 চামুচ কালজিৰা। লগতে দিছো এটা শুকান জলকীয়া আৰু এখিলা তেজপাত। এইখিনি অলপ ভাজি লম। এইখিনি অলপ পাতলকৈ ভাজি লোৱাৰ পিছত ইয়াত আমি দিব লাগিব সৰুকৈ কাটি লোৱা পিয়াজ আৰু জলকীয়াখিনি। আটাইখিনি মই কেৰাহীত দি দিলো আৰু এইখিনিও অলপ পাতলকৈ ৰঙচুৱা পৰালৈকে ভাজি লম। এই ৰেচিপিটো নিৰামিষ ৰেচিপি হয় যদিও মই পিয়াজ আৰু নহৰু ব্যৱহাৰ কৰিছো, কিন্তু আপুনি বিচাৰিলে পিয়াজ নহৰু নিদিয়াকৈও বনাব পাৰে। এই আটাইখিনি অলপ ভাজি লোৱাৰ পিছত ইয়াত এতিয়া মই কেইখিলামান নৰসিংহৰ পাত ব্যৱহাৰ কৰিম। এয়া চাওক, নৰসিংহ পাত কেইখিলা মই ভালকৈ ধুই লৈছো আৰু এইখিনি এতিয়া ফুৰণত দি দিম। অলপ সময় এইখিনি ভাজি লোৱাৰ পিছত এতিয়া ভাতকেৰেলাখিনি দিবলৈ সময় হৈছে। আটাইখিনি কাটি থৈ দিয়া ভাতকেৰেলা মই কেৰাহীত দি দিলো। এতিয়া মিডিয়াম ফ্লেমত ৰাখি আমি ভাতকেৰেলাখিনিও অলপ ভাজি ল'ব লাগিব। তাৰ বাবে মই দিছো 1 চামুচ নিমখ। আপুনি সোৱাদ অনুসৰি নিমখৰ পৰিমাণটো দিব পাৰে আৰু দিছো 1 চামুচ হালধি গুড়ি। নিমখ আৰু হালধি গুড়িখিনি দি পেলাই ভালকৈ এবাৰ মিক্স কৰি ল'ম আৰু এনেকৈ আমি মিডিয়াম ফ্লেমত ৰাখি ঢাকন মাৰি এইখিনি হ'বলৈ দিম। ধুনীয়াকৈ এইখিনি ভজা হৈ গৈছে। এতিয়া ইয়াত আমি দিব লাগিব আমি ৰেডি কৰি থোৱা নহৰু আৰু সৰিয়হৰ পেষ্টখিনি। একেটা বাটিৰে মই এবাটিৰ জোখত পানী অকমান দি দিছো। এতিয়া সৰিয়হৰ পেষ্ট আৰু পানীখিনি দি পেলাই ভালকৈ এবাৰ মিহলি কৰি দিম আটাইখিনি। যিমানখিনি জোল হোৱাটো বিচাৰে সেই হিচাপত পানীৰ পৰিমাণটো দিব পাৰে। মই আৰু এবাটি পানী দি দিছো। টোটেল মই 2 কাপৰ জোখত পানী দিলো। এতিয়া পানী দি পেলাই আকৌ এবাৰ ভালকৈ মিহলি কৰি দিছো। তাৰ পিছত এতিয়া ঢাকনিখন লগাই দি 10 মিনিটমান সময় উতল অহালৈকে হ'বলৈ দিম। ধুনীয়াকৈ উতল আহি গৈছে আৰু ভাতকেৰেলাখিনিও বঢ়িয়াকৈ সিজি গৈছে। আপোনাক মই অলপ দেখুৱাই দিছো। শেষত ইয়াত মই দিবলৈ লৈছো আধা চামুচ বাটাৰ। বাটাৰ দিলে চৰচৰিৰ সোৱাদটো দুগুণ বাঢ়ি যায় আৰু বহুত সোৱাদ লগা হয়, খাই খুবেই ভাল লাগে। এতিয়া আমাৰ ভাতকেৰেলাৰ চৰচৰি ৰেডি হৈ গৈছে, গতিকে মই গেছটো অফ কৰি দিম আৰু এইখিনি 10 মিনিটমান সময় এনেকৈ ঢাকি থৈ দিম যাতে আৰু অলপ জোলখিনি গাঢ় হয়। এই ধৰণে আপুনি যদি ভাতকেৰেলাৰ চৰচৰি বনোৱা নাই, নিশ্চয় এবাৰ বনাই ট্ৰাই কৰি চাব। আশা কৰিছো আপুনি বহুত বেছি ভাল পাব। এতিয়া সাৰ্ভ কৰিবলৈ মই ভাতকেৰেলাৰ চৰচৰিখিনি পাত্ৰ এটাত নমাই লৈছো। চৰচৰিখনত যিহেতুকে মই নৰসিংহৰ পাত আৰু বাটাৰ ব্যৱহাৰ কৰিছো, সেয়েহে ইয়াত আপুনি বেলেগ এটা সোৱাদ পাব। এতিয়া আমাৰ টেষ্টি ভাতকেৰেলাৰ চৰচৰি পৰিবেশন কৰিবলৈ ৰেডি হৈ গৈছে। গতিকে এই ধৰণে আপুনিও ভাতকেৰেলাৰ চৰচৰি বনাই গৰম গৰম ভাতৰ লগত বা ৰুটিৰ লগত পৰিবেশন কৰক আৰু এনজয় কৰক।